বতাহ বতাহত অম্লজানৰ বাবে স্পন্দন হয় বিশ্বৰ প্ৰাণী। কাৰ্বন ডাই অক্সাইডৰ বাবে নুমাব পাৰে জুই। গৰমত জোৰ বতাহ ভাল লাগে, ঠাণ্ডাত গৰম বতাহ বলিলে বৰ আমেজ পাওঁ। প্ৰিয়জন হাঁহিলে বতাহ ববলৈ ধৰে, মানুহ খং কৰিলে গৰম বতাহ বয় আৰু উশাহ বন্ধ হৈ যায়। বতাহৰ এয়াৰ কণ্ডিশ্যন লগাই বৰ বৰ অট্টালিকাবোৰ কাঢ়ি লয় বতাহৰ বতাহ। মুকলি পথাৰৰ বতাহ বৰ ভাল, নৈৰ পাৰৰ বতাহ শান্ত, বটবৃক্ষৰ তলৰ বতাহ সতেজ আৰু ভিটামিনযুক্ত। পশ্চিমৰ বতাহ বৰ আধুনিক আৰু অশ্লীলতাই কবাই যায় ভগৱান। পূবৰ বতাহ ইমান আধুনিক নহয়, আধ্যাত্মিক। বতাহে ঘূৰ্ণী বতাহলৈ ৰূপান্তৰিত হ'ব পাৰে আৰু বিপদ মাতিব পাৰে। যেতিয়া ফুলনিখন বতাহত হালি জালি নাচি থাকে, যেতিয়া ধাননিবোৰ বতাহৰ লগত খেলি থাকে, তেতিয়া ভাল লাগে। সমুদ্ৰৰ বতাহ বলিলে অশ অশ ঢৌবোৰ প্ৰচণ্ডভাৱে খেলা কৰে আৰু বিপ্লৱৰ আগজাননী দিয়ে। বতাহ বৰকৈ বলিলে ধুমুহা আহে, যাৰ নাথাকে কোনো পৰিধি। ৰাতিৰ প্ৰদীপ জ্বলালে কেতিয়াবা কুৰুৱা বতাহ আহি কবাই যায়। বতাহৰ নাই কোনো নিজস্ব বৰ্ণ গন্ধ হোৱা। বতাহ পবিত্ৰতাৰ বহু উপমা। যি পানীৰ সৈতে মিতিৰেলি পাতিব পাৰে, যি প্ৰাণী আৰু প্ৰাণৰ সৈতে খেল খেলিব পাৰে, ভাল মানুহবোৰ সতেজ অম্লজানযুক্ত বতাহ ভাল পায়। দুৰ্নীতি, ডকাবাজ, অসৎ মানুহবোৰে বতাহৰ ৰং সলনি কৰে আৰু বহুত গুজব তোলে আৰু নিজ কাৰ্য সিদ্ধি কৰে। প্ৰকৃতিপ্ৰেমী ৰুই দিয়ে সেউজীয়া গছ-গছনি আৰু তৈয়াৰ কৰে সুন্দৰ পৰিৱেশ। মুক্ত মৃদু পৱন, জীৱন জিন্দাবাদ। সন্ত্ৰাসবাদীবোৰে বতাহত মানুহৰ তেজেৰে ফাকুৱা খেলে আৰু নিপাত যাওক সন্ত্ৰাসবাদী। গঢ়ি উঠক সুন্দৰ পৃথিৱী মানৱ জাতিৰ বাবে, সততাৰ বাবে, সভ্যতাৰ বাবে। পৃথিৱী এক সতেজ সুন্দৰ পৃথিৱী হওক, সুন্দৰ বতাহ হওক।